নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আৰু আজি পকা আমৰ জেলি বনাইছিলোঁ তাৰে অকণমান ভিডিঅ' বনালোঁ আৰু সকলোৱেতো বনাব জানেই তথাপিও মই বনালোঁ কাৰণে অকণমান ভিডিঅ' কৰি থলোঁ আৰু তাৰ কাৰণে মই দুটা আম ল'লোঁ আৰু আম দুটা ধুনীয়াকৈ বাকলিখিনি গুচাই ল'লোঁ আৰু এতিয়া সৰু সৰুকৈ কাটি এইখিনি মিক্সিৰ গ্ৰাইণ্ডাৰত মিহি কৰি ল'ম আৰু যোৱা বছৰৰ মই আমৰ জেলিৰ ভিডিঅ' দিছিলোঁ কিন্তু পকা আমৰ জেলি বনোৱা ভিডিঅ' দিয়া হোৱা নাছিলে আৰু এইখিনি মই এটা কাপেৰে জুখি দিছোঁ তেতিয়াহ'লে চেনিখিনি দিবৰ কাৰণে সহজ হয় আৰু এইখিনি 3 কাপ হৈছে মোৰ আৰু সেই একেটা কাপেৰে ইয়াত মই চেনিও দিলোঁ আৰু চেনিও মই ইয়াত 2 কাপতকৈ অকণমান কমকৈ দিছোঁ আৰু 1.5 কাপে হৈছে আৰু চেনি আৰু এতিয়া এইখিনি কম জুইত খুব ধুনীয়াকৈ লাৰি আছোঁ আৰু এইখিনি পাৰফেক্ট হৈছেনে নাই মই চাম আৰু এতিয়া ইয়াত নেমুৰ ৰস 2 চামুচ দি দিলোঁ আৰু নেমুৰ ৰসখিনি যিহেতু কি গৰম পৰিছে খুব আৰু নেমুৰ ৰসখিনি দিলে বহুত দিনলৈ ভালে থাকে আৰু এইখিনি হৈছেনে নাই এতিয়া মই চাম আৰু জেলিখিনি পাৰফেক্ট হৈছেনে নাই চাবৰ কাৰণে এনেকুৱা এখন প্লেট লৈ লৈছোঁ আৰু প্লেটত অকণমান দি চাইছোঁ যাতে সেইখিনি যদি বাগৰি আহে তেতিয়াহ'লে আকৌ অকণমান সময় লাৰিব লাগিব আৰু এয়া মোৰ দেখিছে নহয় একেবাৰে পাৰফেক্ট হৈ গৈছে আৰু এতিয়া এইখিনি মই নমাই ল'ম আৰু এয়া মোৰ আমৰ জেলি ৰেডি আৰু আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে ধন্যবাদ।